মই প্ৰেমত পৰিছিলোঁ তোমাৰ। লহপহকৈ ঠন ধৰি বাঢ়ি আহিছিল আশাবোৰ আৰু সপোনবোৰ মোৰ। সমভাগী হ'ব বিচাৰিছিলোঁ তোমাৰ সুখ দুখৰ। নোৱাৰিছিলোঁ তোমাৰ আকুলতাক প্ৰত্যাখ্যান কৰিব। নোৱাৰিছিলোঁ মই ব্যৱধানৰ ৰেখা আঁকিব। সেয়ে কথা দিছিলোঁ তোমাক গোটেই জীৱন একেলগে কটোৱাৰ। কথা আছিল মাঘৰ কোনোবা এটা সন্ধিয়াত পুৱাৰ বেলিটো মোৰ কপালত আঁকি দিয়াৰ। মাহ হালধিৰে দুগাল বোলাই সহস্ৰ কৃষ্ণচূড়া মোৰ শিৰত সিঁচি দিয়াৰ। কিন্তু হেৰাই গ'ল এসাগৰ মৰম ভালপোৱা আৰু সপোনবোৰ। চিনাকি হৈ অচিনাকি হ'ল দুটি মন। পাহৰি গ'লা মোৰ লগত কটোৱা গত দিনবোৰৰ স্মৃতি। তুমি সুখী হৈ খুটি খুটি খাবা মইহীনতাৰ সুখ, আৰু মই পান কৰিম তুমিহীনতাৰ দুখ। পিয়লাই পিয়লাই মোৰ মৰম